হেল্ল' এভৰিৱান ৱেলকাম টু পৰীক্ষা মিত্ৰ এই ভিডিঅ'টোত আমি থ্ৰী হাণ্ড্ৰেড মষ্ট ইম্পৰ্টেণ্ট ই ভি এছ এম চি বি চিৰিজৰ ছেট নম্বৰ থ্ৰী কৰিম আমি লাষ্ট দুটা ছেটত ট'টেল ছিক্সটি কুৱেশ্যন কমপ্লিট কৰিলোঁ যদি আপুনি চোৱা নাই তেনেহ'লে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন চাব এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লাষ্ট দুটা পাৰ্টৰ লিংক দিয়া হ'ব তাৰ পৰা গৈ লাষ্ট দুটা পাৰ্ট চাব পাৰিব ত' আজিৰ কুৱেশ্যনকেইটা ষ্টাৰ্ট কৰাৰ আগতে যদি আপুনি আমাৰ চেনেলত প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু যদি ভিডিঅ' ভাল লাগে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰি দিব ত' আজিৰ আমাৰ প্ৰথম প্ৰশ্ন হ'ল দ্য ৰিজিয়ন অফ আৰ্থ হেৰ লাইফ একজিষ্ট ইজ নৌনেছ পৃথিৱীৰ অঞ্চল য'ত জীৱন আছে তাক কি বুলি কোৱা হয় ইয়াৰ এন্সাৰ হ'ব বায়'চেয়াৰ বা জীৱমণ্ডল নেক্সট কুৱেশ্যন হ'ল ছেকেণ্ডেৰী কনজিউমাৰ্ছ ডিৰাইভিং দেয়াৰ এনাৰ্জি ফ্ৰম দ্বিতীয় স্তৰৰ উপভোক্তাসকলে তেওঁলোকৰ শক্তি কৰ পৰা আহৰণ কৰে ইয়াৰ এনচাৰ হ'ব প্ৰাইমাৰী কনজিউমাৰ্চ বা প্ৰাথমিক উপভোক্তাসকলৰ পৰা আহৰণ কৰে নেক্সট কুৱেশ্যন হ'ল এক্সাম্পলছ অফ অমিনিভাৰছ সর্বপুঁজির উদাহরণ হল ইয়ার অ্যান্সার হব অপশন সি ফক্স এন্ড ম্যান বা হব শিয়াল আর মানু নেক্সট কুয়েশন হল হুইচ অব দ্য ফলোয়িং ইজ এ বায়োডিগ্রেডেবল ওয়েস্ট নির্মলিখিত কোনটো জৈব পচনশীল আবর্জনা অপশন দি আছে প্লাস্টিক পলিথিন গ্লাস এইবরের একোন নয় বা উপর কোনোটাইই নয় ইয়াৰ সঠিক এসার হব নান অফ দিস এই তিনটার ভিতর কোনোটাইই জৈব পচনশীল আবর্জনা নহয় প্লাস্টিক নপচে পলিথিনও নপচে আর গ্লাসও নপচে ইয়ার সঠিক অ্যান্সার হব অপশান ডি নেক্সট কোয়েশন হল দ্য সিকুয়েস অফ ইটিং অ্যান্ড বিং ইটেন ইন এন সিস্টেম ইজ নৌনেস পরিবেশতন্ত্রত খাওয়া আর খারক্রমক কি বলে কয় হয় ইয়াক খাদ্যশৃঙ্খল বা ফুড চেইন হয় নেক্সট কোয়েশন হল হুইচ অফ দ্য ফলোয়িং ইজ এ কেক্ট ফুড চেইন অফ এন একটিক ইকো নিমখ কোনটো জলচ পৰিৱেশৰ সঠিক খাদ্যশৃংখল এই অপশ্যনসমূহৰ ভিতৰত হ'ব অপশ্যন এ বা অপশ্যন ক সঠিক এন্সাৰ ফাইট' ক্লপটন জপ্লাংটন স্মল ফিছ লাৰ্জ ফিছ ফাইট'প্লাংটন জপ্লাংটন সৰু মাছ আৰু ডাঙৰ মাছ ইয়াক মই চিত্ৰৰ সহায়ত বুজাই দি আছোঁ প্ৰথম হ'ল ফাইট'প্লাংটন তাৰপিছত হ'ল জপ্লাংটন তাৰপিছত স্মল ফিছ বা সৰু মাছবোৰ তাৰপিছত আহে ডাঙৰ মাছবোৰ জলস পৰিৱেশৰ একেবাৰে সৰু বা ক্ষুদ্ৰ বস্তুবোৰক জৱপ প্লান্তন অৰ্থাৎ সৰু সৰু পোকৰ নিচিনা কিছুমান বস্তু দেখা যায় এইবিলাকেই খায় তাৰপিছত এইবিলাকো কোনে খায় আমাৰ সৰু মাছবোৰ আৰু সৰু মাছবোৰক কোন কোনটোৱে খায় ডাঙৰ মাছে এইটো হ'ল আমাৰ একোৱাটিক ফুড চেইন নেক্সট কুৱেশ্যন হ'ল দ্য ফ'লিং ইজ দ্য কাৰেক্ট ফুড চেইন অফ গ্ৰাছলেণ্ড ইক' চিষ্টেম আগৰটো আছিল একোৱাটিক ইক' চিষ্টেম মানে জলচ পৰিৱেশ এতিয়া দিছে গাহনি পৰিৱেশ গাহনি পৰিৱেশৰ খাদ্য শৃংখলটো কি হ'ব ইয়াত অপশ্যনসমূহৰ ভিতৰত সঠিক অপশ্যন হ'ব অপশ্যন এ বা অসমীয়াত হ'ব অপশ্যন ক' প্ৰথমত হ'ল গ্ৰাছ তাৰপিছত গ্ৰাছ অপাৰ তাৰপিছত ফ্ৰগ তাৰপিছত স্নেক তাৰপিছত হাউক অসমীয়াত হ'ব ঘাঁহ তাৰপিছত হ'ব গাহনি ইয়াত গাহনি নহয় অসমীয়াত লিখা ভুল হৈছে ইয়াত হ'ব ফৰিঙৰ নিচিনা পোক পৰুৱাবোৰ তাৰপিছত হ'ব বেকুলী তাৰপিছত খাপ তাৰপিছত হক হক মানে এবিধ চৰাই গলৰ নিচিনা ইয়াক মই চিত্ৰৰ সহায়ত বুজাই দিছোঁ প্ৰথমত হ'ল গ্ৰাছ মানে ঘাঁহ বা গাহনি তাৰপিছত হ'ল গ্ৰাছ অপাৰ মই যে কৈছিলোঁ ফৰিঙৰ নিচিনা বস্তুবোৰ তাৰপিছত হ'ল আমাৰ এইবিলাকক কোনে খায় ভেকুলীয়ে খায় সেইবিলাকক তাৰপিছত ভেকুলীক কোনে খাব খাপ তাৰপিছত খাপক কোনে খাব ইগলৰ নিচিনা চৰাইবোৰ যাক আমি হক বুলি কওঁ আৰু তাৰপিছত কি হ'ব ডিকম্প'জ হৈ ফাংগী মানে ভেকুৰীৰ নিচিনা বস্তুবোৰ হ'ব নেক্সট কুৱেশ্যন হ'ল কাৰ্নিভৰাছ আৰ মাংসভোজিবোৰ কোনটো স্তৰত পৰে ইয়াত এন্সাৰ হ'ব থাৰ্ড ট্ৰপিক লেভেল বা তৃতীয় ক্ৰান্তীয় স্তৰ নেক্সট কুৱেশ্যন হ'ল ইক'লজিকেল পিৰামিড ৱেৰ ফাৰ্ষ্ট ডিভাইজড বাই পৰিস্থিতি পিৰামিড প্ৰথমে কাৰ দ্বাৰা প্ৰস্তুত কৰা হৈছিল ইয়াৰ এনচাৰ হ'ব ডক্টৰ চাৰ্লছ এল্টন আৰু দুটা নাম আছিলে ছাৰ অৰ্থুৰ ট্ৰাঞ্চলে আৰু আৰ্নেষ্ট হেকেল ছাৰ অৰ্থুৰ ট্ৰাঞ্চলে কিহৰ লগত জড়িত ছাৰ অৰ্থুৰ ট্ৰাঞ্চলে আছিল ইক' ছিষ্টেমৰ লগত জড়িত আৰু আৰ্নেষ্ট হেকেল আছিল ইক'লজিৰ লগত জড়িত পইণ্টকেইটা মনত ৰাখিব ডক্টৰ চাৰ্লছ এল্টন হৈছে ইক'লজিকেল পিৰামিড আৰ্থু ট্ৰাঞ্চলে হৈছে ইক' চিষ্টেম আৰু আৰ্নেছ হেকেল হৈছে ইক'লজি নেক্সট কুৱেশ্যন হ'ল ইন এন পণ্ড ইক' চিষ্টেম দ্য পিৰামিড অফ বায়'মাছ ইজ পুখুৰীৰ পৰিৱেশতন্ত্ৰত বায়'মাছৰ পিৰামিডৰ স্তৰ কেনেকৈ এইটো এন্সাৰ হ'ব ইনভাৰ্টেড বা ওলোটা আৰু আমি ছেকেণ্ড পাৰ্টত পঢ়িছিলোঁ জেনেৰেল পিৰামিডৰ স্তৰ কেনেকৈ থাকে এলুইছ আপ্ৰাইট আর পুখুরীর ক্ষেত্রে ইনভার্টেড উলুটা নেক্সট কুয়েশন হল দ্য অরগ্যানিক নিউট্রেন্স অফ ডেড প্ল্যান্ট অ্যান্ড এনিমেল আর কনভার্টেড ইন্টু ইন অর্গ্যানিক সাবস্টেন্সেস বাই মাইক্রোয়েভ হুইচ আর অ্যাবজর্ব বাই হব মৃত উদ্ভিদ আর প্রাণীর জৈবিক পুষ্টিবর জীবাণুর দ্বারা অজৈব পদার্থ রূপান্তরিত হয় এইবুরক কোনে শোষণ করে ইয়ার অ্যান্সার হব প্রাইমারি প্রডিউসার্স প্রাথমিক উৎপাদক নেক্সট কুয়েশন হল রেড ডাটা বুক কন্টেন্স ৰিয়াৰ ডাটা বহীত কি আছে ইয়াৰ এন্সাৰ হ'ব অপশ্যন চি থ্ৰেটেন স্পেচিছ অৰ্থাৎ বিপদাপন্ন প্ৰজাতি আমি ছেকেণ্ড পাৰ্টত থাৰ্টি টু নম্বৰ কুৱেশ্যনৰ এন্সাৰ এ কৰিছিলোঁ য'ত আমাৰ প্ৰশ্নটো আছিল আইচিয়ানৰ সম্পূৰ্ণ অৰ্থ কি এইটো মই এনচাৰ কৰিছিলোঁ ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰ্ভেশ্যন অফ নেচাৰ এইটো আগতে আছিল এতিয়া হ'ব ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰ্ভেশ্যন অফ নেচাৰ তাৰপিছত আকৌ আৰু এটা লাগি যাব এণ্ড নেচাৰেল ৰিচ'ৰ্চেছ ইয়াৰ সঠিক এনচাৰ হ'ব এ নহয় ইয়াৰ এনচাৰ হ'ব বি যদি আপোনালোকে বহীত লিখিছে কুৱেশ্যনটো তেনেহ'লে ঠিক কৰি ল'ব থাৰ্টি টু নম্বৰ কুৱেশ্যনৰ এন্সাৰটো হ'ব বি নেক্সট কুৱেশ্যন হ'ল হুইচ অফ দ্য ফলয়িং ইজ দ্য নেচাৰেল হেবিটেট অফ দ্য ইণ্ডিয়ান লায়ন নিৰ্মটো ঠাই ভাৰতীয় সিংহৰ প্ৰাকৃতিক বাসস্থান ইয়াৰ সঠিক এন্সাৰ হ'ব গিৰ ফৰেষ্ট গীৰ অৰণ্য আৰু গীৰ অৰণ্য কোনখন ৰাজ্যত আছে গুজৰাট মনত ৰাখিব ক'ত আছে গুজরাট নেক্সট কুয়েশন হল ইন হুইচ অফ দ্য ফলোয়িং প্লেসেস রয়্যাল বেঙ্গল টাইগার ফাউন্ট নিখ কোনটো ঠাইত রয়্যাল বেঙ্গল বাঘ পোা যায় এর অ্যান্সার হব সুন্দরবন ডেল্টা বা সুন্দরবন বদদ্বীপ আর সুন্দরবন বদদ্বীপ কত আছে ওয়েস্ট বেঙ্গল নেক্সট কুয়েশন দ্য ডাইভার্সিটি উইদিন কমিউনিটি ইজ কল এটা সম্প্রদায়ের ভিতর বৈচিত্র্য কি বলে কয়া হয় এটা সম্প্রদায়ের ভিতর যেতে বৈচিত্র্য আহে ইয়াক আলফা ডাইভাৰ্চিটি বা আলফা বৈচিত্ৰ বুলি কোৱা হয় নেক্সট কুৱেশ্যন হ'ব দ্য ডাইভাৰ্চিটি বিটুইন কমিউনিটিজ মানে দুটা কমিউনিটিৰ মাজৰ ডাইভাৰ্চিটি কি বুলি কোৱা হয় বা দুটা সম্প্ৰদায়ৰ মাজৰ বৈচিত্ৰ কি বুলি কোৱা হয় এইটো এন্সাৰ হ'ব বিটা ডাইভাৰ্চিটি বা বিটা বৈচিত্ৰ মনত ৰাখিব এটা প্ৰজাতি বা এটা সম্প্ৰদায়ৰ ভিতৰৰ বৈচিত্ৰ কি বুলি কোৱা হয় আলফা ডাইভাৰ্চিটি আৰু দুটা সম্প্ৰদায় বা দুটা ঠাইও হ'ব পাৰে বৈচিত্ৰ কি বুলি কোৱা হয় বিটা বৈচিত্ৰ নেক্সট কুৱেশ্যন হ'ল চি পি চি বি মানে কি চি পি চি বিৰ ফুল ফৰ্ম কি হ'ব ইয়াৰ এন্সাৰ হ'ব অপশ্যন বি চেণ্ট্ৰেল পলিউচন কণ্ট্ৰল ব'ৰ্ড আৰু কুৱেশ্যন আহিব পাৰে চি পি চি বি কেতিয়া স্থাপিত কৰা হৈছিল ইয়াৰ এন্সাৰ হ'ব টুৱেণ্টি টু ছেপ্টেম্বৰ নাইনটিন চেভেণ্টি ফ'ৰ নেক্সট কুৱেশ্যন হ'ল দ্য এয়াৰ এক্ট ৱাজ লেজিছলেটেড ইন ইণ্ডিয়া ডিউৰিং দ্য এয়াৰ ভাৰতত বায়ু আইন কেতিয়া প্ৰণয়ন কৰা হৈছিল ইয়াৰ এন্সাৰ হ'ব অপশ্যন বি নাইনটিন এইট্টি ওৱান নেক্সট কুৱেশ্যন হ'ল নইজ ইজ মেজাৰ্ড বাই ইয়াৰ এন্সাৰ হ'ব ডেচিবল নেক্সট কুৱেশ্যন হ'ল আস্থামা ইজ কাই হাপানি বেমাৰ বা হাপানিৰ ৰোগ কিহৰ ফলত হয় ইয়াৰ এনচাৰ হ'ব এয়াৰ পলিউচন বায়ু প্ৰদূষণৰ ফলত নেক্সট কুৱেশ্যন হ'ল দ্য নৰ্মেল হিয়াৰিং ফ্ৰিকুৱেঞ্চি ৰেঞ্জ অফ এ হেল্ডি পাৰ্চন ইজ এজন স্বাস্থ্যৱান যুৱক বা যুৱতীৰ স্বাভাৱিক শ্ৰৱণৰ পৰিসৰ কিমান ইয়াৰ এন্সাৰ হ'ব টুৱেণ্টি টু টুৱেণ্টি থাউজেণ্ড হাৰ্ড এইট জেট মানে হাৰ্ড নেক্সট কুৱেশ্যন হ'ল প্ৰব্লেম অফ চলিড ৱেষ্ট ডিছপজেল কেন বি ৰিডিউচ থ্ৰ' কঠিন আৱৰ্জনা নিষ্কাশনৰ সমীসা হ্ৰাস কৰিব পাৰি এইটো আমি ৰিচাইকেল কৰি হ্ৰাস কৰিব পাৰি মানে পুনৰুদ্ধাৰ কৰি হ্ৰাস কৰিব পাৰি ৰিচাইকেলিং মানে হ'ল পুনৰুদ্ধাৰ যেনেকৈ পানীৰ বটল এইবিলাক ৰিচাইকেলিং কৰা হয় এইবিলাক হ'ল গোটা আৱৰ্জনা নেক্সট কুৱেশ্যন হ'ল হুইচ অফ দ্য ফলয়িং গেছেছ ৱাজ ৰেছপনচিবল ফৰ ভোপাল গেছ ট্ৰেজেডি ভোপাল গেছ ট্ৰেজেডিৰ বাবে নিৰ্মাণ গেছ দায়ী আছিল বা কোনটো গেছৰ বাবে মানুহৰ মৃত্যু হৈছিল ইয়াৰ এন্সাৰ হ'ব মিথাইল আইচায়ানাইট আৰু ভোপাল গেছ ট্ৰেজেডি কেতিয়া হৈছিল ভোপাল গেছ ট্ৰেজেডি হৈছিল ঊনৈছশ চৌৰাশী চনত আৰু যিটো কোম্পানী বা প্লেণ্টৰ পৰা গেছসমূহ নিৰ্গত হৈছিল এইটোৰ নাম কি আছিল এইটোৰ নাম আছিল ইউনিয়ন কাৰ্বাইট ইণ্ডিয়া লিমিটেড মনত ৰাখিব কেতিয়া হৈছিল ঊনৈছশ চৌৰাশী চনত আৰু যিটো কোম্পানীৰ পৰা নিৰ্গত হৈছিল গেছসমূহ সেইটো হৈছে ইউনিয়ন কাৰ্বাইট ইণ্ডিয়া লিমিটেড আৰু মেইন গেছটোৰ নাম হ'ল মিথাইল আইচায়ানাইট নেক্সট কুৱেশ্যন হ'ল দ্য নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি ইজ হেডেড বাই এই কুৱেশ্যনটো আহিছিল এণ্ট্ৰেন্সত ডি ডি এল এডৰ এণ্ট্ৰেন্সত এন ডি এম এৰ সম্পূৰ্ণ নাম কি এন ডি এম এৰ সম্পূৰ্ণ নাম হ'ল নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি যেতিয়া প্ৰশ্ন কৈছে ৰাষ্ট্ৰীয় দুৰ্যোগ ব্যৱস্থাপনা মানে এন ডি এম এ কাৰ নেতৃত্বত থাকে এইটো হ'ল প্ৰাইম মিনিষ্টাৰ অৱ ইণ্ডিয়া ভাৰতৰ প্ৰধানমন্ত্ৰীৰ নেতৃত্বত থাকে নেক্সট কুৱেশ্যন হ'ল ইন ইণ্ডিয়া নেশ্যনেল ইনষ্টিটিউট অফ ডিজাষ্টাৰ মেনেজমেণ্ট ইজ লকেটেড এট ডেছ প্লেচ ভাৰতত ৰাষ্ট্ৰীয় দুৰ্যোগ ব্যৱস্থাপনা প্ৰতিষ্ঠান কোনটো ঠাইত অৱস্থিত ইয়াৰ এনচাৰ হ'ব দেল্লী নেক্সট কুৱেশ্যন হ'ল লেণ্ডশ্লাইডছ অফ এণ্ড অকাৰ ইন ভূমিস্খলন প্ৰায়ে হয় কোনোবিলাক ঠাইত ভূমিস্খলন প্ৰায়ে হয় ইয়াৰ এনচাৰ হ'ব হেলি ৰিজিয়ন পাহাৰীয়া অঞ্চলত নেক্সট কুৱেশ্যন হ'ল ইনষ্ট্ৰুমেণ্ট ইউজ টু মেজাৰ আৰ্থকুইক ইজ নৌনেজ ভূমিকম্প জোখাৰ বাবে ব্যৱহৃত সঁজুলিক কি বুলি কোৱা হয় ইয়াৰ এন্সাৰ হ'ল ছিছমোগ্ৰাফ নেক্সট কুৱেশ্যন হ'ল হুৱেন ডিথ ছুনামী হিট ইন তামিলনাডু তামিলনাডুত চুনামী কেতিয়া হৈছিল ইয়াৰ এন্সাৰ হ'ল দুহেজাৰ চাৰি চনত দুহেজাৰ চাৰি চনত তামিলনাডুত চুনামী হৈছিল আৰু তাত প্ৰায় সাত হাজাৰতকৈ বেছি মানুহৰ মৃত্যু হৈছিল নেক্সট কুৱেশ্যন হ'ল দ্য ৱৰ্ল্ড চুনামী হেজ বিন ডিৰাইভ ফ্ৰম চুনামী শব্দটো কোনটো ভাষাৰ শব্দৰ পৰা লোৱা হৈছে এই কুৱেশ্যনটোৰ এন্সাৰ মই আপোনালোকৰ কাৰণে ৰাখিছোঁ ইয়াৰ এন্সাৰ এই ভিডিঅ'টো কমেণ্ট ছেকশ্যনত কৰিব নেক্সট কুৱেশ্যন হ'ল দ্য মেজৰ পলিউটেণ্ট ফ্ৰম অট'মোবাইল একজাষ্টিছ যান বাহনৰ পৰা নিৰ্গত হোৱা মুখ্য প্ৰদূষক হৈছে ইয়াৰ এন্সাৰ হ'ব চি অ' মানে কাৰ্বন মন' অক্সাইড চি অ' টু নহয় চি অ' টু মানে হ'ল কাৰ্বন ডাই অক্সাইড ইয়াত অনলি চি অ' চি অ' মানে হ'ল কাৰ্বন মন' অক্সাইড এই ভিডিঅ'টোত আমি এ ভি এছৰ ছেট থ্ৰী কমপ্লিট কৰিলোঁ যদি ছেট টু আৰু ওৱান চোৱা নাই তেনেহ'লে ভিডিঅ'টো ডেছক্ৰিপশ্যন চাব নাইবা স্ক্ৰীণত অহা ভিডিঅ'সমূহত ক্লিক কৰিও এ বি এছৰ ছেট টু বা ছেট ওৱান চাব পাৰিব আৰু এই কুৱেশ্যনসমূহ যদি পি ডি এফ আকাৰত ল'ব বিচাৰে তেনেহ'লে আমাৰ টেলিগ্ৰাম গ্ৰুপ জইন কৰি ল'ব ইয়াৰ লিংক এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত দিয়া হ'ব টেলিগ্ৰাম গ্ৰুপৰ লিংক ত' ভিডিঅ' শেষ কৰাৰ আগতে যদি আপুনি আমাৰ চেনেলত নিয় হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু যদি ভিডিঅ' আপোনাৰ ভাল লাগিছে তেনেহ'লে নিজৰ লগৰীয়াসকলৰ সৈতে শ্বেয়াৰ কৰি দিব তো এই ভিডিঅ'টোত ইমানেই আছিল নেক্সট পাৰ্ট লৈ আমি সোনকালে আহিম ধন্যবাদ